বন্ধুসকল, আপোনালোকে চাই আছে ৰিয়েল ফেক্টছ আছাম। ইতিমধ্যে এই ডিয়াৰী যি আমাৰ 25,000 গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ চাকৰি বহুতো প্ৰাৰ্থীয়ে পাবলৈ সক্ষম হ'ল। বহুতো প্ৰাৰ্থীৰ ক্ষেত্ৰত বহুতো অসুবিধা আহি পৰিছে। তেওঁলোকৰ কৰ্মস্থলীত হওক বা তেওঁলোকৰ ওপৰৰ ঊৰ্ধ্বতম কৰ্তৃপক্ষ হওক, সেই সকলো ক্ষেত্ৰতে বিভিন্ন হেঁচা বা প্ৰয়োগ, ব্যক্তিগত কাম কাজত ঊৰ্ধ্বতম কৰ্তৃপক্ষই যেতিয়া তেওঁলোকক নিয়োগ কৰিছে বা ব্যৱহাৰ কৰিছে, তেতিয়া তেওঁলোক যথেষ্ট ক্ষোভিত হৈ পৰে আৰু তেওঁলোকে ব্যক্তিগতভাৱে মোক কিছুমান কথা জনাইছে, যিটো প্ৰকৃতাৰ্থত ঊৰ্ধ্বতম কৰ্তৃপক্ষয়ো এনেকুৱা ধৰণৰ কাম কাজখিনি কৰিব নালাগে, যিবিলাকৰ দ্বাৰা আত্মসন্মান বা তেওঁলোকৰ স্বাভিমান বা তেওঁলোকে ব্যক্তিগত অধিকাৰত তেওঁলোকে যদি খৰ্গহস্ত কৰে তেওঁলোকৰ নিম্নতম কৰ্মচাৰীসকলক, সেইটো প্ৰকৃতাৰ্থত নিন্দনীয় কথা। লগতে বহুতো প্ৰাৰ্থীয়ে এতিয়ালৈকে দৰমহা পোৱা নাই। এই আটাইবিলাক দিশ আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম। মই এতিয়া কিছুমান উদাহৰণ দিম আপোনালোকৰ আগত। বহুতো প্ৰাৰ্থীয়ে কৈছে যে অফিচবিলাকত সকলো প্ৰাৰ্থীৰ ক্ষেত্ৰত একে নহয়, কিছুমানক নাইট ডিউটি দি দিছে। নাইট ডিউটি পোৱাসকলক কি হৈছে, তেওঁলোকৰ কোনো ধৰণৰ হলিডে নাথাকে। কিছুমানৰ ছেকেণ্ড ছেটাৰডে, ফ'ৰ্থ ছেটাৰডে, ছানডে'বিলাকতো বন্ধই, হলিডে'বিলাকো বন্ধ। কিন্তু নাইট ডিউটি কোনোবা এটা অফিচত যদি কেৱল এগৰাকী প্ৰাৰ্থী পৰিছে, তেওঁৰ ক্ষেত্ৰত যথেষ্ট অন্যায় কৰা হৈছে। এতিয়া কথাটো হ'ল, যদি তেনেকুৱা থাকে তেতিয়া সেই অফিচটোৱে অলপ হ'লেও ভগাই মেলি দিব লাগে, কামবিলাক একেজনৰ ওপৰতে প্ৰেছাৰ দিব নালাগে। আৰু যদি তাত দুই তিনিটা পোষ্ট আছিলে নাইট চকীদাৰৰ, এজনেহে তাত জইন কৰিলে, তেতিয়া সেই একেজনকে সম্পূৰ্ণ দায়িত্বটো দি দিব নালাগে। কাৰণ আৰু দুজনৰ কাম একেলগে তিনিজন হ'লেহে তেওঁলোকে সলাই মেলি সম্পূৰ্ণ এমাহ তেওঁলোকে নাইট ডিউটি কৰিব পাৰিব। এতিয়া দুজনে যদি জইনেই নকৰিলে বা তাত দুটা পোষ্ট আছিলে, এজনে জইনেই নকৰিলে, এজনেই কৰিছে, এতিয়া কি হৈছে, সেই বাকী যিজন নাহিলে তেওঁৰ দায়িত্বখিনিও একেজনৰ ওপৰতে পৰিছে। কাৰণ নাইট ডিউটি মানে কি, ৰাতি থাকিব লাগিব আৰু নাইট ডিউটিৰ সময়সীমাও বহুত থাকে। গতিকে এনেকুৱা ধৰণৰ অন্যায় বহুতৰ লগত হৈ আছে, এইটো কথা ঊৰ্ধ্বতম কৰ্তৃপক্ষ ভাবিব লগা কথা। আৰু বিশেষকৈ যিসকল গ্ৰেড ফ'ৰ বা চতুৰ্থ বৰ্গৰ কৰ্মচাৰী আছে, থাৰ্ড গ্ৰেডৰ ছেকশ্যন এছিষ্টেণ্ট ড্ৰাইভাৰ আছে, এইসকল প্ৰাৰ্থীক কিন্তু বেছিকৈ আমাৰ যিসকল ঊৰ্ধ্বতম কৰ্তৃপক্ষ, সেইসকলে বা সেই অফিচাৰসকলে নিজৰ ব্যক্তিগত কাম কাজতো লগোৱা পৰিলক্ষিত হৈছে। ইতিমধ্যে আপোনালোকে কিছুমান নিউজতো সঘনাই দেখি থাকে যে ঊৰ্ধ্বতম কৰ্তৃপক্ষৰ যিসকল বিষয়ববীয়া আছে বা যিসকল অফিচাৰ আছে, তেওঁলোকে কি কৰে, ক্ষমতাৰ অপব্যৱহাৰ কৰা দেখা যায়। কি কৰে, চৰকাৰী গাড়ীসমূহ তেওঁলোকে ব্যক্তিগত কাম কাজত ব্যৱহাৰ কৰে, নিজৰ সন্তানৰ ঘৰুৱা কাম কাজ, ঘৰুৱা টিউচন সকলোতে ব্যৱহাৰ কৰা দেখা গৈছে। বিশেষকৈ এতিয়া যিসকল এডিআৰ ড্ৰাইভাৰ পাইছে, তেওঁলোকেও কি কৰিছে, তেওঁলোকক নিজৰ অফিচাৰসকলে ঘৰুৱা টিউচন ইত্যাদি বিভিন্ন কাম কাজত ব্যৱহাৰ কৰিছে। এনেকুৱা নিউজ ওলাই থাকে, এইটো চাওক প্ৰতিদিন টাইমৰ এটা নিউজ। ন্যায়াধীশে কৰিলে ক্ষমতাৰ অপব্যৱহাৰ, চৰকাৰীভাৱে ব্যৱহাৰ কৰিবলৈ দিয়া বাহনৰ অপব্যৱহাৰ কৰাৰ কথা ইয়াত দেখাইছে। নিজৰ পুত্ৰৰ বজাৰ সমাৰ কৰিবৰ বাবে যিখন চৰকাৰী গাড়ী উলিয়াই লৈ গৈছে, এনেকুৱা বহুতো অফিচাৰে কৰি থকা আমি অভিযোগ পাই আছোঁ বা আমি গম পাই আছোঁ। এইটো হিচাপত ঊৰ্ধ্বতম কৰ্তৃপক্ষসকলেও এই কথাবিলাক মনোনিৱেশ কৰা উচিত। কাৰণ যিসকল চৰকাৰী চাকৰিয়াল, চৰকাৰী অফিচাৰসকলৰ কাম কাজত সহায় সহযোগ, অফিচিয়েল কাম কাজত সহায় সহযোগ কৰিবৰ বাবেহে তেওঁক অফিচিয়েলি নিয়োগ কৰা হৈছে। তেওঁৰ পুত্ৰৰ টিউচন, তেওঁৰ ঘৰুৱা কাম কাজ, শাক পাচলি কুটি দিয়া, কিবা কিবি এনেকুৱা ধৰণৰ যদি ঘৰুৱা সৰু সুৰা কাম কাজত লগাই থয় এগৰাকী চৰকাৰী চাকৰিয়ালক, তেওঁ ডিগ্ৰী আছে, তেওঁ এটা উপযুক্ত শিক্ষাগত অৰ্হতালৈহে তেওঁ চাকৰিটোৰ বাবে যোগ্য হৈছে। গতিকে এনেকুৱা ধৰণৰ কাম কাজত তেওঁৰ হাতত ক্ষমতাটো আছে বুলিয়ে ব্যৱহাৰ কৰাটো অত্যন্ত নিন্দনীয় কাৰ্য হয়। বহুতো চতুৰ্থ বৰ্গৰ কৰ্মচাৰীক কি কৰিছে, ভাত বনাই দিবলৈ বা তেনেকুৱা ধৰণৰ কাঁহী বাতি ধুবলৈ, ঘৰুৱা এনেকুৱা ধৰণৰ কাম কাজতো তেওঁলোকক নিয়োগ কৰিছে। এইটো সাধাৰণতে চৰকাৰী চাকৰিয়াল মানে ঊৰ্ধ্বতম কৰ্তৃপক্ষৰ সকলো ধৰণৰ ব্যক্তিগত কাম কাজৰে সহায়ক কেতিয়াও হ'ব নোৱাৰে, বা সেইটো যদি তেওঁক মানসিকভাৱে তেওঁক তেনেকুৱা ধৰণে প্ৰেছাৰ দি আছে, এইটো তেওঁলোকে ভাল কৰা নাই। কাৰণ কোনোবা এজন বিষয়ববীয়া, তেওঁ প্ৰমোশ্যন হৈ এটা তেওঁ যোগ্যতা পাইছেগৈ, তেওঁৰ যিজনে গাড়ী চলাই আছে ড্ৰাইভাৰে বা তেওঁ যিজন ছেকশ্যন এছিষ্টেণ্ট আছে, হয়তো একে কোৱালিফিকেশ্যনো হ'ব পাৰে। কাৰণ যিবিলাক থাৰ্ড গ্ৰেড আছে সেইখিনিততো মিনিমাম কোৱালিফিকেশ্যন নাই, গতিকে মাষ্টাৰ ডিগ্ৰী কৰা বা অন্যান্য উচ্চ ডিগ্ৰী সম্পন্ন প্ৰাৰ্থীও তাত গৈছে। গতিকে ছেল্ফ ৰেচপেক্টৰ কথা আছে, আত্মসন্মানৰ কথা আছে ইয়াত। তদুপৰি যদি সেইটো প্ৰকৃতাৰ্থত চৰকাৰীভাৱে কৰা কাম কাজ হয় তেতিয়া কোনো তাত অসুবিধা নাছিলে, কিন্তু নিজৰ ব্যক্তিগত কাম কাজসমূহত তেওঁলোকক যদি কেনেবাকৈ তেওঁলোক ছুটিত যায়, চৰকাৰী গাড়ীখনহে লৈ যায়, তেওঁলোকৰ ঘৰ যদি দূৰত হয়, ধৰক কোনোবা উজনি অসমৰ প্ৰাৰ্থী এগৰাকী, অফিচাৰ এগৰাকীয়ে যদি নামনি অসমত তেওঁ ঘৰ হয়, তেওঁ সেই সময়তো চৰকাৰী গাড়ীখন লৈ চৰকাৰী ড্ৰাইভাৰজনক লৈহে যাব বিচাৰে। ঠিক সেইদৰে চতুৰ্থ বৰ্গৰ কৰ্মচাৰী, ছেকশ্যন এছিষ্টেণ্ট, এই সকলোবিলাকতে এনেকুৱা ধৰণে বাধ্য কৰোৱা হৈছে বা ক্ষমতাৰ অপপ্ৰয়োগ কৰা হৈছে। গতিকে আপোনালোক যি কোনোবা যদি এনেকুৱা ভিক্টিমছ আছে, আপোনালোকে যদি এনেকুৱা ধৰণৰ হৈ আছে, আপোনালোকে যিমান পাৰে ইয়াৰ প্ৰতিবাদ কৰিব। আৰু আপোনালোকে চৰকাৰী যদি কাম কাজ হয় বা যিটো কৰিব লাগে চৰকাৰীভাৱে, সেই কাম কাজখিনিহে আপোনালোকে কৰিবলৈ চাব। আৰু বহুতে ভয় খুৱায় যে এবচেণ্ট দিব বা চিএল দেখাব এনেকুৱা ধৰণৰ কৈ থাকে, সেইটো যুক্তি নহয়। ঊৰ্ধ্বতম কৰ্তৃপক্ষ যিসকল বিষয়ববীয়া আছে তেওঁলোকলৈ এটাই অনুৰোধ, যাতে যিসকল এতিয়া নতুনকৈ পাইছে তেওঁলোকক এতিয়াই সেই চৰকাৰী চাকৰিৰ যিটো তেওঁলোকৰ উচ্চতম কৰ্তৃপক্ষৰ ক্ষমতাৰ অপপ্ৰয়োগ বা ক্ষমতাৰ এই অপব্যৱহাৰবিলাক দেখায়, তেওঁলোকৰ মনটো যদি এতিয়াই ভাঙি দিয়া যায়
তেওঁলোকে সরকারী যাক কাম কাজ সুচারুপে পরিচালনা করাত বা তেওঁলোকৰ কৰবাত নহয় কৰবাত ব্যাঘাত জন্মিব যত সরকারখনৰ ওপৰতো প্ৰভাৱ পৰিব আৰু যিটো সপোন লৈ আছে আমাৰ মুখ্যমন্ত্রী মহোদয়ে সপোন লৈ আছে যে শ্রেষ্ঠ ৰাজ্য হ'ব লাগিব বা যি কাৰণে এনেকুৱা নিয়োগ বা বৃহৎ নিযুক্তি দিয়া হৈছে এই নিযুক্তিসমূহৰ কিন্তু অর্থ যদি কেনেবাকৈ চেঞ্জ হোৱাৰ আপোনালোকে আশা কৰে আমি আগৰ পৰাই দেখি আছোঁ যে সরকারী যাক বিভাগ আছে এতিয়াও ইমান উন্নত হোৱা নাই বা এতিয়াও কাম কাজবিলাক লেহেমীয়া গতিতে চলি আছে যিটো ক্ষিপ্রগতিত হওয়াটো প্রয়োজন বা কিছুমান ক্ষেত্রে সংস্কার অহাটো প্রয়োজন গতি আপনাদের যখন বরমূরিয়া আছে আপনাদের যদি সেই ক্ষমতার অপপ্রয়োগ করে থাকে আর নতুনকে পোৱা প্রার্থী সকলের মনত এনেকুৱা এটা ভাব সুমাই দিয়ে যে আপনাদের যি মন যায় যি কামেই নিদিয় লাগে করবই লাগবে এই একটা যথেষ্ট নিন্দনীয় কার্য হিসাবে বিবেচিত হব বা আপনাদেরকো ভবিষ্যতে সেই প্রার্থী সকলে কেতিয়াও অন্তরের শ্রদ্ধা করব নোৱাৰে কারণ আপনি যদি তেনেকুৱা ধরনের শাস্তিমূলকে হোক বা ব্যক্তিগত কর্মচারীর দরে ব্যবহার পাতি করে থাকে এই নিশ্চয় ভাল নয় কারণ সরকারখনের আন্ডারতে সকলে কাম করে আছে কিছুমান কাম কাজ করব লাগবে যে রাষ্ট্র পক্ষ যে সরকারখনের পক্ষ যে সমাজখনের পক্ষ করবলগিয়া কাম কাজ সেই কাম কাজখিন ক্ষেত্রতে আপনি নিয়োগ করা প্রয়োজন যখন আমার নতুনক থার্ড গ্রেড ফোর্থ গ্রেড চাকরি পাইছে সেই সকল প্রার্থীর ক্ষেত্রে এনেকা যাতে নেতিবাচক দৃষ্টিভঙ্গি গ্রহণ নকরে এই কথাখিন লক্ষণীয় আর অফিসবিলাকত বহুতে এনপিএস বা অন্যান্য তেনেকুৱা দরমহা সম্পর্কীয় কাম কাজ করতে যথেষ্ট বিসংগতি করেছে যার বাবে বহুতো প্রার্থীর এতিয়াও প্রভিজনেল স্যালারিও হওয়া নাই যে অফিসর তরফরপা দিয়া হয় সেইটো হলেও হওয়া নাই আর বহুতর পার্মানেন্ট স্যালারি হবলেও যথেষ্ট কাম কাজত আগবাড়ি গৈছে আর কিছুমান অফিসত বড় সোনকালে দরমহা হয়েছে আপনাদেরও জয়নিং অর্ডার এপয়েন্টমেন্ট অর্ডার আন্ডারটেকিংবিল পুলিশ ভেরিফিকেশন ব্যাঙ্ক পাসবুক জয়নিং রিপোর্ট মেডিকেল ফিটনেস সার্টিফিকেট এইবিল আপনাদের নিশ্চয় সকলের লগত আছে বা সাজু হয়েছে আপনাদের এইখানে লগত রাখব আর এনপিএস আপনাদের নিশ্চয় আপনাদের এনপিএসর কাম কাজখিন হয়ে গেছে ফিন আসামত সকলো ধরনের আপডেট হয়ে গেছে আর কারোবার যদি কিবা বিসঙ্গতি হয়ে এই মাহত আপনাদের দরমহা নহলেও আপনাদের বিশেষ চিন্তাম্বিত হওয়ার প্রয়োজন নাই কারণ আপনাদের যি মাহতে দরমহা নহক লাগে ইয়ার পিছর মাহতো যদি আপনাদের দরমহা হয় তেন্তে আপনাদের সেই বাকি থাকা যদি থাকিও গেছে এমাহ দুমাহ সেই সকল দরমহা আপনাদের একলগে পাই যাব খালি এইকদিন আপনাদের অল্প কষ্ট করে চলবলগা হয়েছে সেইটাই আপনাদের প্রধান সমস্যা হয়ে আছে কিন্তু আপনাদের বিশেষ চিন্তা করার প্রয়োজন নাই যিসকলের এনপিএসত বিসঙ্গতি হয়ে এই মাহত আপনাদের দরমহা নাপালে নেক্সট মান্থত আপনাদের একলগে দরমহাসমূহ পাই যাব এনেকৈ বহুতো প্রার্থীয়ে খুলি কোৱা নাই যদিও বহুতো প্রার্থীর ক্ষেত্রে কিছুমান ক্ষেত্রে অন্যায় হয়ে আছে আর বহুতো প্রার্থীয়ে কোনো ধরনের বন্ধ এতিয়ালৈকে পোৱা নাই ছুটিও তেওঁলোকক ঊর্ধ্বতম কর্তৃপক্ষ দিয়া নাই ঘরলৈ আহিব পৰা নাই তেওঁলোকে আর ওভার ডিউটি লগাইছে কিছুমানেতো ৰাতিপুৱা 8 বজাৰ পৰা গধূলি 8 বজালৈকে 12 ঘণ্টা ডিউটি দিয়ার কথাও আমাক কৈ আছে আর কোনো ধরনের তেওঁলোকৰ সানডে ছেটারডে বুলি বন্ধ নাই সদায় সদায় যাব লাগে তেনেকুৱা ধরনের হৈছে বহুতে যিটো সময়ত এটা চাকরির বাবে বহুতো চেষ্টা কৰি আছে কিন্তু কিছুমান প্রার্থীয়ে রিজাইনও দিছে সেইটো ইতিমধ্যে আগৰ ভিডিওটো আমি কৈছোঁ কারণ দিছে মানে তেওঁলোকে প্রেসার লব নোৱাৰে কারণ এমটিএস কৰি দিয়ার ফলত যথেষ্ট কিন্তু কাম কাজ বাঢ়িছে কিছুমান বিভাগত সকলো বিভাগ নহয় বহুতো বিভাগ আরাম আছে শিক্ষা বিভাগ হোক বা অন্যান্য তেনেকুৱা কিছুমান বিভাগ আছে যিবিলাক বিভাগত বিশেষ কাম কাজ নাই হোৱা চতুর্থ বর্গৰ কর্মচারী হোক বা তৃতীয় বর্গৰ কর্মচারী হোক কিন্তু কিছুমান বিভাগত অতি কষ্ট পাইছে যার বাবে তেওঁলোকে এৰি দিবলগা হৈছে চাকৰিটো আৰু কিছুমান অফিসর কর্মচারীসকলের বেয়া ব্যবহারের বাবেও তেওঁলোকে আত্মসন্মানের খাতিরত তেওঁলোকে চাকরি এৰি দিবলগা হৈছে কিছুমান সরকারি চাকরিয়াল বা সরকারি অফিসারের ব্যবহার পাতি একদম ভাল নহয় এগৰাকী অফিসারের তেওঁৰ ষ্টাফ মেনেজমেন্টৰ যিটো কোৱালিটি থাকিব লাগে সেইটো সাধাৰণতে থকাটো মই প্ৰয়োজন বুলি ভাবোঁ গতিকে শেষত এই আজিৰ ভিডিঅ' কথাখিনিৰ পৰা মোৰ দুটাই অনুৰোধ সকলোৰে বাবে কথাখিনি ক'ব লগা হ'ল এটা কাৰণে যিহেতু কিছুমান প্ৰাৰ্থীয়ে ব্যক্তিগতভাৱে ইনবক্সত মেছেজ কৰি কয় যে আমি এনেকুৱা এনেকুৱা ধৰণৰ সমস্যা ভুগিছোঁ আপোনালোকৰ বাবে প্ৰথমটো অনুৰোধ হৈছে যে কেৱল আপোনালোকে এনেকুৱা নহয় সকলোৱে এটা সংগ্ৰাম কৰি কিছুমানে দূৰৰ ডিষ্ট্ৰিক্টত পাইছে ঘৰৰ পৰা 300-400 কিলোমিটাৰ দূৰত তেওঁলোকে সেই সামান্য দৰমহাৰে তেওঁলোকে এটা ষ্ট্ৰাগল কৰিবলগা হৈছে তাকো 12 ঘণ্টা ডিউটি দিবলগা হৈছে গতিকে এটা চাকৰিৰ খাতিৰত এটা চৰকাৰী চাকৰি তেওঁ 10,000 টকা ঘৰলৈ পঠোৱাৰ এটা সপোন লৈয়ে তেওঁ ইমানখিনি কষ্ট কৰি আছে গতিকে প্ৰথমটো অনুৰোধ হৈছে আপোনালোকে এনেকুৱা ধৰণৰ যেতিয়া হতাশাবিলাক মনলৈ আহে আপোনালোকে কেৱল নিজেই আপোনালোকে তেনেকুৱা কষ্ট কৰি আছে বুলি নাভাবিব সকলোৱে এটা এটা কষ্ট কৰি আছে এইটো সময়ত চৰকাৰী চাকৰি পাবলৈ যিহেতু যথেষ্ট কষ্ট বা কিমান আপোনাৰ প্ৰতিযোগিতা লাখ লাখৰ মাজত হাজাৰ সেই হাজাৰৰ মাজত নিৰ্দিষ্ট কাষ্ট কেটেগৰীত খটো আছে 300টা পোষ্ট 200টা পোষ্ট এনেকুৱাও ভাগ হৈ গৈছে তাৰ মাজৰ আপুনি এজন যিটো উপযুক্ত নহয় বা যিটো আপোনাৰ ক্ষেত্ৰত অন্যায় দেখে সেইটো ক্ষেত্ৰত আপুনি মাত মাতি যাব কিন্তু যিখিনি আপোনালোকৰ কৰ্তব্য বা দায়িত্ব সেইখিনি আপোনালোকে পালন কৰিবই লাগিব কাৰণ আপোনাৰ জেগাত অন্য এজনে সেই কামটো কৰিবলৈ ইচ্ছুক আৰু তেওঁ কৰিবলৈ আগবাঢ়ি আছে কিন্তু আপুনি যিহেতু পোষ্টটো লৈ আছে গতিকে সেইজনক আপুনি সেই চান্সটো দিয়া নাই গতিকে সেই কথাখিনি ভাবিব আৰু দ্বিতীয়তে এটা অনুৰোধ ঊৰ্ধ্বতম কৰ্তৃপক্ষৰ যিসকল বৰমূৰীয়া বা বিষয়ববীয়া আছে আপোনালোকে অলপ ৰাফ ব্যৱহাৰ ত্যাগ কৰি
অলপ ভালকৈ আপোনালোকে ব্যৱহাৰ পাতি কৰি আৰু নিজৰ ব্যক্তিগত ঘৰুৱা টিউচন এইবিলাক কাম কাজত আপোনালোকে যদি আমাৰ চৰকাৰী চাকৰিয়ালসকলক ব্যৱহাৰ কৰি থাকে বা নিয়োগ কৰি থাকে তেন্তে কিন্তু আমাৰ যিটো এটা ভাল পৰিৱেশ যিটো পৰিৱেশত আমাৰ চৰকাৰী চাকৰিয়ালসকলে কাম কাজ কৰিব এটাতো মেণ্টেল প্ৰেছাৰ এটা যদি পৰি থাকে এনিটাইম তেতিয়া তেওঁলোকেও ভালকৈ পাৰফৰ্মেঞ্চটো দিব নোৱাৰিব আৰু আপোনালোকে যাতে সেই ক্ষমতাৰ অপপ্ৰয়োগ নকৰি চৰকাৰীভাৱে যিখিনি নীতি নিয়ম আছে সেই নীতি নিয়মতে আবদ্ধ ৰাখি কেৱল চৰকাৰী কাম কাজসমূহ আগবঢ়াই নি সমাজখন সুচাৰুৰূপে পৰিচালনা কৰাত আপোনালোকে এটা দায়িত্ব লয় এইখিনি আপোনালোকলৈ অনুৰোধ গতিকে এই সকলো কথা আজি আমি আলোচনা কৰিলোঁ যিসকলে ভাল পালে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব বন্ধুবৰ্গৰ লগত বা ঊৰ্ধ্বতম কৰ্তৃপক্ষই যাতে পাব পাৰে এই কথাখিনি তেওঁলোকেও যাতে অলপ হ'লেও বুজি পায় আপোনালোকে শ্বেয়াৰ কৰি দিব আৰু নতুনকৈ চাই থকাসকলে আমাৰ এই ৰিয়েল ফেক্টছ আসাম চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।